ৱেলকাম। আজি মই আপোনালোকৰ বাবে অসমীয়াত কোভিড 19ৰ ওপৰত ৰচনা এখন লৈ আহিছোঁ। বৰ্তমান চিটুৱেশ্যনত আপোনাৰ অসমীয়াৰ এক্সামত কোভিড 19ৰ ৰচনাখন প্ৰায় কমন হৈছে, চ' সেইকাৰণে আপোনালোকৰ বাবে এইখন ৰচনাখন লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাব আৰু ৰচনাখন আপোনালোক সকলোৰে বাবে সহায়ক হ'ব। বিশ্বৰ ব্যাধি কৰোণা মহামাৰী আৰম্ভণি। সম্প্ৰতি কোভিড 19 এটা আন্তৰ্জাতিক ত্ৰাক হিচাপে পৰিগণিত হৈছে। কৰোণা ভাইৰাছ হ'ল এক প্ৰকাৰৰ সংক্ৰামক মহামাৰী। ই গোটেই বিশ্বতে খলকনিৰ সৃষ্টি কৰিছে। বহু বছৰ আগতে ছাৰ্ছ কভ 2 নামৰ মহামাৰীৰ উৎপত্তি হৈছিল। এই মহামাৰীৰ বাবেও এক প্ৰকাৰৰ কৰোণা ভাইৰাছে আছিল দায়ী। বিশ্ব স্বাস্থ্য সংস্থাই কৰোণা ভাইৰাছক মহামাৰী ৰোগ হিচাপে ঘোষণা কৰিছে। কৰোণা ভাইৰাছ বহু সূক্ষ্ম কিন্তু প্ৰভাৱশালী ভাইৰাছ। কৰোণা ভাইৰাছ মানুহৰ মূৰৰ এডাল চুলিৰ তুলনাত 9 গুণে সৰু, কিন্তু কৰোণা সংক্ৰমণ গোটেই বিশ্বতে বহু বেগেৰে বিয়পি আছে, যাৰ বাবে প্ৰতিদিনে লক্ষ লক্ষ মানুহ এই ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈ আছে। কৰোণা ভাইৰাছৰ জন্ম 2019 চনত চীনৰ হুবেই প্ৰদেশৰ ৱুহান চহৰৰ পৰা এই ৰোগবিধ সমগ্ৰ বিশ্বতে বিয়পি পৰি 2019ৰ পৰা 2020 চনত কৰোণা ভাইৰাছৰ বৈশ্বিক মহামাৰীৰ সৃষ্টি কৰে। পৃথিৱীৰ সৰ্বপ্ৰথম কৰোণা ভাইৰাছৰ ৰোগী এইখন চহৰতেই পাইছিল। ইয়াৰ কাৰণ এইটোৱে যে এই ৱুহান চহৰত বিভিন্ন প্ৰজাতিৰ পশু পক্ষীৰ মাংস বিক্ৰী হৈছিল। তাৰে বিজ্ঞানীসকলৰ মতে এই পশু পক্ষী বিক্ৰী কৰা বজাৰখনত বাদুলি প্ৰজাতি কৰোণাত সংক্ৰমিত হৈছিল। কৰোণা ভাইৰাছ বা কোভিড 19 কি? কৰোণা ভাইৰাছ হ'ল এক সংক্ৰমক মহামাৰী। এই মহামাৰীত প্ৰথমগৰাকী ৰোগী 2019 চনৰ 17 ডিচেম্বৰত আক্ৰান্ত হৈছিল বুলি ঠাৱৰ কৰা হৈছে। 2020 চনৰ 18 নৱেম্বৰলৈকে বিশ্বজুৰি 5 কোটিৰো অধিক লোক এই ৰোগত আক্ৰান্ত হয়। ই এক ভয়াৱহ ৰোগ। কৰোণাৰ লক্ষণ। কৰোণা ৰোগ হ'লে কাহ, অভোক, ক্লান্তি, শ্বাসকষ্ট, পেশীৰ বিষ আৰু গাঁঠিৰ বিষ আদি সাধাৰণ লক্ষণে দেখা দিয়ে। কেতিয়াবা উকালি, বমি, পেট চলা আদি লক্ষণ দেখা যায়। হাঁচি, নাকৰ পৰা পানী ওলোৱা, ডিঙিৰ বিষ আৰু ছালৰ ক্ষতি কমকৈ দেখা লক্ষণ আদি। চীন দেশৰ কিছু ৰোগীৰ প্ৰথম অৱস্থাত কেৱল বুকুৰ বিষ আৰু ধপধপনিহে অনুভৱ হৈছিল। ঘ্ৰাণ শক্তি আৰু স্বাদ শক্তিও কমিব পাৰে। প্ৰাথমিক অৱস্থাত কেইবাটাও লক্ষণ দেখা গ'লেও উশাহ চুটি হোৱা দেখা নাযায়। ইয়াৰ চিকিৎসা আৰু ব্যৱস্থাপনা। বৰ্তমান সময়ত কৰোণা প্ৰতিৰোধৰ বাবে ঔষধ আৰু ইনজেকশ্যন ওলাইছে। কৰোণা প্ৰতিৰোধৰ বাবে কভিচিল্ড আৰু কভাক্সিন নামৰ দুটা ইনজেকশ্যন ওলাইছে। বিজ্ঞানীসকলে বিভিন্ন ধৰণৰ ঔষধো আৱিষ্কাৰ কৰিছে। এতিয়াও কৰোণা ভাইৰাছক নিৰ্মূলভাৱে শেষ কৰাৰ বাবে কোনো তেনে প্ৰতিষেধক ওলোৱা নাই। গোটেই পৃথিৱীৰ বিজ্ঞানী এতিয়াও প্ৰচেষ্টা চলাই আছে। কৰোণা ভাইৰাছ সংক্ৰমণ নোহোৱাৰ বাবে সামাজিক দূৰত্ব মানি চলিব লাগে। মাস্ক পৰিধান কৰা, নিয়মীয়াকৈ চাবোনেৰে হাত ধোৱা, চেনিটাইজাৰ ব্যৱহাৰ কৰা, ব্যক্তিগত ঘৰুৱা সা সৰঞ্জাম আনৰ সৈতে ভাগ বতৰা নকৰিবলৈও CDC-এ পৰামৰ্শ দিছে। সামৰণি। কৰোণা ৰোগ সম্পূৰ্ণৰূপে নিৰাময় হোৱা বুলি ক'ব নোৱাৰি। এই ৰোগে বিভিন্ন দেশত এতিয়াও ভয়াৱহ ৰূপ ধাৰণ কৰি আছে। বিশ্বৰ চিকিৎসা বিজ্ঞানী মহলে এতিয়াও বিভিন্ন প্ৰতিষেধক প্ৰস্তুত কৰাৰ বাবে প্ৰচেষ্টা চলাই আছে। আমি সচেতন সমাজে যদি এই ক্ষেত্ৰত সজাগ হোৱাৰ উপৰিও আনকো সজাগ কৰোঁ, তেন্তে বিশ্বৰ পৰা অতি শীঘ্ৰেই আমি কোভিড 19 ভাইৰাছক নাইকিয়া কৰিব পাৰিম। এইখন আছিল আজি অসমীয়াত কোভিড 19ৰ ওপৰত ৰচনা। মই আগতে মোৰ চেনেলত হিন্দী আৰু ইংলিছত ৰচনা কোভিড 19ৰ ওপৰত ৰচনা